মই দুহেজাৰ দহ চনত বা ন চনত প্ৰথমবাৰ মাজুলীলৈকে আহিছিলোঁ তেতিয়া ৰাস্তা বুলিবলৈ একোৱেই নাছিল আৰু গৌৰৱ গগৈ ডাঙৰীয়াৰ পিতৃ তেখেত সেইখিনি সময়ত মুখ্যমন্ত্ৰী আছিল আৰু আপোনালোকে ক'লে মাজুলীৰ ৰাস্তা যদি গোটেই বনালে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ দিনত কি বনালে গোটেই ৰাস্তা মাজুলীত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া মুখ্যমন্ত্ৰী হৈ থাকোঁতে বনাইছিলে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া গড়কাপ্তানি মন্ত্ৰী হৈ থাকোঁতে বনাইছিলে এই মিছা কথা মানুহ কোৱা মানুহক ৰাইজে উচিত শিক্ষা দিব এই নিৰ্বাচনত লোকসভাত লোকসভাত এতিয়ালৈকে অসমৰ কিমানটা কথা তেখেতে ক'লে তেখেতে তেখেতৰ যিটো পুৰণা লোকসভা সমষ্টি তাত কিবা এটা উল্লেখযোগ্য কাম কৰিলে নেকি ঢিং ৰূপহীতে মই বাদ দিলোঁ আমাৰ গোলাঘাটৰ ফালে নকৰে মানিলোঁ ঢিং ৰূপহীত কিবা এটা কৰিলে নেকি তেওঁ সাংসদ হৈছিলে চৈধ্য চনত প্ৰথম দুবছৰ তেখেতৰ পিতৃ মুখ্যমন্ত্ৰী পাইছিলে তেতিয়া কিবা এটা ইনষ্টিটিউচন কেতিয়াবা ইণ্ডাষ্ট্ৰী তেখেতৰ সমষ্টিলৈকে আনিছিল নেকি তেখেত হৈছে সংসদত দিল্লীতে থাকে সমষ্টিলৈ নাহে দিল্লীত থাকে বিদেশত থাকে সমষ্টিলৈ নাহে আৰু অকল মোদী ডাঙৰ দিয়া গালি পাৰে কেইদিন কলিয়াবৰৰ কথা তেখেতে সাংসদত কৈছে সেই উত্তৰটো দিয়ক কেইদিন অসমৰ সমস্যাৰ কথা সাংসদত কৈছে সেই উত্তৰটো দিয়ক তেতিয়া মাজুলীৰ কথা ক'ব নক'ব ৰাইজে বিচাৰ কৰিব মাজুলীৰ ৰাইজক যদি ইমান তেখেতে বেয়া ব্যৱহাৰ কৰিছে মোৰ আৰু ক'ব লগা একো নাই মাজুলীৰ ৰাইজক যদি এই এই বেয়া ব্যৱহাৰ কৰে যে মাজুলীৰ ৰাইজে তেওঁলোকৰ চৰকাৰ থকাৰ দিনত কেতিয়াও দলং বিচৰাই নাছিল বুলি ক'লে মানে মাজুলীৰ ৰাইজ কি অজ্ঞ নেকি মাজুলী ৰাইজে এনেকুৱা বেয়া চিন্তা কৰা মানুহ নেকি মাজুলীৰ ৰাইজে প্ৰত্যেক দিনে এখন দলং ইয়াতে দাবী কৰি আহিছিলে কংগ্ৰেছে পূৰণ নকৰিলে বিজেপিয়ে পূৰণ কৰিলে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই পূৰণ কৰিলে মোদী ডাঙৰীয়াই পূৰণ কৰিলে ধন্যবাদ যি মেঘৰ গাজৰণি বেছি যেতিয়া বৰষুণ নপৰে যেতিয়া মেঘে বেছি গাজৰণি মাৰে তেতিয়া বৰষুণ নিদিয়ে গতিকে সংসদেৰে অকল কথা কয় মোদী ডাঙৰীয়াক বাহিৰতে একো নকয় অসমত নাথাকেই তৰুণ গগৈ ডাঙৰীয়া গৌৰৱ গগৈ ডাঙৰীয়াই আৰু মোক বহুতো কংগ্ৰেছ কৰ্মীয়ে কয় মইতো বহুত কংগ্ৰেছ কৰ্মীক চিনি পাওঁ তেওঁ কাৰো ফোনো নাডাঙে সাধাৰণ মানুহৰ কথা বাদ দিয়ক কংগ্ৰেছ কৰ্মীৰে কাৰো ফোন নাডাঙে বহুত মানুহে এতিয়াতো কৈ আছে আমি এইটো কাৰণেই কংগ্ৰেছ ত্যাগ কৰিছোঁ তেওঁ আমাৰ সাংসদ আছিল তিনিদিনৰ পাছতহে পায় ফোন তিনিদিন মাৰিব লাগে এজন জিলা সভাপতিয়ে মোক অকল তিনদিন ক'লে তিনিদিন মাৰিব লাগে তেতিয়া তেওঁ ফোন উঠায় গতিকে মানুহৰ যে ফোনে নুঠোৱা ব্যক্তিজনে কিবা ৰাইজৰ কাৰণে কাম কৰিব বুলি মোৰ মনত আছে চাওক চাওক তেখেতে কৰিব নালাগে তেখেতৰ তেখেতে নকৰাকেই যোৱা আঢ়ৈ বছৰত এশ কোটি টকা আজি মই লিষ্ট দিম এশ কোটি টকা মাজুলীত দিছোঁ অহা আঢ়ৈ বছৰত আৰু এশ কোটি টকা মাজুলীত দিম আপোনালোকৰ ওচৰত আজি প্ৰতিশ্ৰুতি দিছোঁ জনসম্পদ বিভাগৰ পৰা এশ কোটি দিছোঁ আৰু এশ কোটি দিম আৰু তেখেতে তেখেতে যিটো সমষ্টিত তেখেতে যিটো সমষ্টিত এৰি আহিছে তেখেতক দলে তাত জৰা সহনিয়াৰ কাৰণে মঠৰে কাৰণে আমি ইতিমধ্যে কাম কৰি আছো